নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই গেল MS ছাছপেনশ্যনৰ বিষয়ে আলোচনা কৰিম। এই গেল MS ছাছপেনশ্যনটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান আৰু কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কিবা অসুবিধা হ'ব নেকি, আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, গেল ছাছপেনশ্যনটো মেনুফেকচাৰ কৰিছে বায়'পলিছ লাইফ ছায়েন্স প্ৰাইভেট লিমিটেডে। ইয়াত থকা মূল কণ্টেণ্টসমূহ হ'ল, ইয়াতে মেগালড্ৰেট আছে 480 mg, সিমেথিকন আছে 20 mg। এই চিৰাপটো 170 ml পেক হয়। ইয়াৰ মূল্য 75 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব আৰু এই চিৰাপটো চুগাৰ ফ্ৰী হয়। ইয়াতে পান ফ্লেভাৰ আছে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, গেল MS ছাছপেনশ্যনটো এণ্টাচিড আৰু এণ্টি ফ্লেটুলেণ্ট চিৰাপ হয় আৰু এই চিৰাপটোৰ ৰিজাল্ট অতিকে বেছি। আপোনালোকে ব্যৱহাৰ কৰক, আপোনাৰ যিকোনো ধৰণৰ গেছ, এচিডিটি আদি নিৰাময় হৈ যাব। বন্ধুসকল, এই গেল MS ছাছপেনশ্যনটো যিসকল লোকৰ পেটত অতিৰিক্ত গেছ হয়, বদহজম হয়, পেট ফুলি উঠে, পেটত এচিডৰ পৰিমাণ বাঢ়ি যায়, যাৰ ফলত খাদ্য খাবলৈ মন নাযায়, বমিৰ ভাৱ হয়, মূৰ ঘূৰাই, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যদি কোনো ব্যক্তিৰ গেছৰ ফলত বমি হয়, পেটৰ বিষ হয়, এনেকুৱা কণ্ডিশ্যনতো এই গেল চিৰাপটো ব্যৱহাৰ কৰা হয়। তো বন্ধুসকল, যদি কোনো ব্যক্তিৰ হাৰ্টবাৰ্ণৰ সমস্যা হয়, যাৰ ফলত পায়খানা বা মল ক্লিয়াৰ নহয়, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰিলে নিশ্চয় আৰাম পাব। বন্ধুসকল, এই চিৰাপটো আপোনালোকে খোৱাৰ আগতে ব্যৱহাৰ কৰিব লাগিব আৰু 10 ml কৈ ৰাতিপুৱা আৰু ৰাতি খাব লাগিব খোৱাৰ আগতে। শিশুৰ বাবে 10 বছৰৰ পৰা 16 বছৰ বয়সৰ শিশুৰ বাবে 5 ml কৈ দিনত 2 বাৰ আপোনালোকে খোৱাৰ আগতে ব্যৱহাৰ কৰিব। এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ মূৰ ঘূৰোৱা সমস্যা, বমিৰ ভাৱ, ডায়েৰিয়া হোৱা আদি এনেকুৱা ধৰণৰ সমস্যাই দেখা দিব পাৰে। বন্ধুসকল, এই চিৰাপটো ব্যৱহাৰ কৰাৰ আগতে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে এই গেল চিৰাপটো ব্যৱহাৰ নকৰিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই গেল চিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।